কিছু সময় আগে কেশৰাম দাস বুলি মানুহ এজন তেওঁৰ বয়স পঁয়সত্তৰ বছৰ তেওঁ থাকে অৰিজিনেল ঘৰত তেওঁৰ কাৱৈমাৰীত বৰ্তমান তেওঁ ফ্লাড এফেক্টেডৰ কাৰণে গৰৈ মাৰি কেম্পত আছে কিন্তু তেওঁ পানীত পৰি ঢুকালে আৰু ব্ৰডডেট ইয়াত আহিছিলে আৰু ইয়াত অহাৰ পিছত আমি তেওঁক চালোঁ আৰু আমি ডাইং ডিক্লেৰেচন দিলোঁ ইয়াতে তাৰপিছত আমি লগে লগে অচি খোৱাঙক খবৰ দিলোঁ অচি খুৱাং আহিলে অচি খুৱাং আহি তেওঁলোকৰ যিখিনি চৰকাৰীভাৱে যিখিনি প্ৰট'কল আছে সেইমতে আমি আমাৰ ওপৰক বিষয়াবলৈ জনালোঁ তাৰপিছত পশ্চৱ মৰ্টমৰ কাৰণে আমি পেচেণ্টটো ইতিমধ্যে মেডিকেল কলেজলৈ পঠাইছোঁ আৰু ইতিমধ্যে থানালৈ গ'ল তাৰপিছত মেডিকেল কলেজলৈ যাব আৰু পেচেণ্টটো আছিলে ব্ৰডনেদ কেশৰম দাস পঁয়সত্তৰ বছৰ তেওঁৰ অৰিজিনেল ঘৰ কাৱৈমাৰীত কিন্তু এতিয়া বৰ্তমান থাৰ্ড এফেক্টেডৰ কাৰণে গৰৈমাৰীত আছে বানপানী মাৰি তেওঁ আচলতে কিবা বিচাৰি গৈছিলে পথাৰত কিন্তু বহুত বেছি গৰা সেইখিনি গৰৈ মাৰি সেইখিনি বহুত গঁৰা যথেষ্ট ডিপ গতিকে তাতে সোমাই গ'ল তেওঁক কোনোবাই দেখিলে বহুত পিছত তেওঁক তুলি আনিলে কিন্তু হস্পিটেল পাৰলৈ তেওঁ ব্লড ডেড মানে ৰা তাতে ঢুকাইছে